নমস্কাৰ। পোনপ্ৰথমে মই আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আৰু অইন দিনাৰ দৰে আজিও মই এযোৰ খুব ধুনীয়া হাতেৰে বোৱা মাছৰাজি সূতাৰ মেখেলা চাদৰ আপোনালোকৰ ওচৰত লৈ আহিছোঁ। আৰু মেখেলা চাদৰযোৰ খুব ধুনীয়া হয়, আপোনালোকৰো নিশ্চয় খুবেই ভাল লাগিব। যদিহে ভাল লাগে তেনেহ'লে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ গোটেইখিনি চাব। আৰু যদি আপোনালোকৰ ভাল লাগে মেখেলা চাদৰযোৰ বা পচন্দ হয় তেনেহ'লে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। আৰু আহকচোন এতিয়া পলম নকৰি ভিডিঅ'ৰ মাজলৈ আগবাঢ়ো। এই যে চাওক, আৰু এই মাছৰাজি সূতাৰ মেখেলা চাদৰযোৰৰ পাৰি আছে আৰু ওৰে গাই বুটাবোৰ দিয়া হৈছে খুব ধুনীয়াকৈ। মই আপোনালোকক এতিয়া চাদৰখন ভালদৰে মেলি দেখাম। আৰু এইটো কমলা ৰঙৰ হয়। এইখন চাওক খুব ধুনীয়া আৰু খুব আহল বহল হয় আৰু ওৰে গাই খুব ঘন ঘনকৈ বুটাবোৰ দিয়া হৈছে আৰু বুটাকেইটা সেউজীয়া আৰু কলাৰে দিয়া হৈছে। এনেদৰে কলকাৰ দিয়া হৈছে, কলকাৰ মাজত বুটাকেইটা দিয়া হৈছে। আৰু মেখেলা চাদৰযোৰ খুব ধুনীয়াকৈ বুই দিয়া হৈছে। আচ্ছা, মই মেলি দেখাইছোঁ আপোনালোকক, মোৰ গাত লৈ দেখাইছোঁ। এইটো চাইড পাৰি, চাইড পাৰিটো সেউজীয়া ৰঙৰ। যদিহে মেখেলা চাদৰযোৰ আপোনালোকৰ পচন্দ হয় তেনেহ'লে অৰ্ডাৰ কৰিব পাৰে। আৰু এই মেখেলা চাদৰযোৰৰ মূল্য হ'ব 1300 টকা। খুব আহল বহল, আপোনালোক শকত নতুবা ওখ মানুহে পিন্ধিবলৈ কোনো মানে প্ৰব্লেম নাপাব মেখেলা চাদৰযোৰৰ। আৰু এয়া চাওক খুব বহল হয়। এইখন চাদৰ আৰু ইয়াত কালাৰটো খুব ধুনীয়াকৈ আহিছে। এইটোৱে কালাৰ, অৰিজিনেল অৰেঞ্জ কালাৰ হয়। এতিয়া মই আপোনালোক ইয়াৰ মেখেলাখন দেখাই আছোঁ। এইখন মেখেলা হয়। আৰু মেখেলাখনো খুব দীঘল আছে আৰু বহলটো গমেই পাইছে আপোনালোকে। চাওক, মই বহলটো দেখাই দিছোঁ আৰু খুব দীঘল হয়। আৰু মাছৰাজি সূতাৰ কাপোৰবোৰ ৰাফিউজৰ কাৰণে খুব ভাল হয়, কিন্তু এইযোৰ কাপোৰ আপোনালোকে অলপ ওচৰে পাঁজৰে পিন্ধিব পাৰিব যিহেতু অলপ ডিজাইন কৰি বুই দিয়া হৈছে। এইখন মেখেলা আৰু কাপোৰযোৰৰ অৰিজিনেল কালাৰ এইটোৱে হয়। আজি মই আপোনালোকৰ ওচৰত এইযোৰে হাতে বোৱা মেখেলা চাদৰ লৈ আহিছিলোঁ আৰু মেখেলা চাদৰযোৰ খুব ধুনীয়াকৈ আপোনালোকক দেখালোঁ। আৰু মেখেলা চাদৰযোৰ যদি আপোনালোকৰ পচন্দ হৈছে তেনেহ'লে আপোনালোকে অৰ্ডাৰ কৰিব পাৰে। মোৰ হোৱাটছএপ নম্বৰ ডিছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু মই স্ক্ৰীনতো লগাই দিছোঁ মোৰ হোৱাটছএপ নম্বৰ। আৰু যদি কোনোবা নতুন ভিউৱাৰ্ছে মোৰ ভিডিঅ'বোৰ চাই আছে বা এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আজিলৈ ইমানেই, মোৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।